নমস্কাৰ আজিৰ এই ভিডিঅ'টোত এটা নতুন আৰু ধুনীয়া টপিক লৈ আহিছো আৰু সেই টপিকটোৱে হৈছে যে নোটছ একচুৱেলি জুডিচিয়াৰী প্ৰিপাৰেচনৰ কাৰণে নোটছ বনাব লাগে নে নালাগে আৰু যদি লাগে তেতিয়াহ'লে তাৰ কাৰেক্ট ৱেটো কি হয় মানে কেনেকৈ নোটছ বনাব লাগে তাৰ ৱে কি হয় আৰু লগতে নোটছ বনোৱাৰ ফাইদা কি তাৰমানে নোটছ বনোৱাৰ বেনিফিট কি আছে এই গোটেইখিনি বস্তুক লৈ আজিৰ এই ভিডিঅ'টো আৰু যিসকলে এইটো চেনেল নতুনকৈ চাই আছে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে এটো এটা মোৰ ব্লগিং চেনেল ইয়াতো আপোনালোকে গৈ মোৰ ব্লগ চাব পাৰে স্পোকেন ইংলিশৰ মই ক্লাস দিও স্পোকেন ইংলিশৰ বাবেও আপোনালোকে মোৰ লগত কন্টাক্ট কৰিব পাৰে কন্টাক্টছৰ গোটেই ডিটেইলছ খিনি ভিডিঅ'টোৰ তলত ডেসক্ৰিপচন বক্সত দিয়া আছে তাতে লিংকত গৈ পেলাই মোৰ লগত আপোনালোকে ডাইৰেক্টলি কথা পাতিব পাৰে জুডিচিয়াৰী প্ৰিপাৰেচনৰ বাবেও যদি কিবা সুধিব লগা আছে তেতিয়াহলে হেয়াও আপোনালোকে মোক ডাইৰেক্টলি সুধিব পাৰে থ্ৰু কমেন্টছ অৰ থ্ৰু দ্য লিংকছ which is given in the description box so আহক আজি ভিডিঅ'টো আমি স্টাৰ্ট কৰো প্ৰথম আমাৰ মনলৈ আহে যে নোটছ বনোৱাৰ বেনিফিট কি আছে কিয় নোটছ বনাব লাগে একচুয়ালি কি হয় যেতিয়া আমি এখন পেপাৰ পঢ়ো স্পেশালি জুডিচিয়াৰী প্ৰিপাৰেচনৰ বাবে মই কৈ আছো যেতিয়া আমি এখন পেপাৰ পঢ়ো সাপোজ আমি যদি আইপিসি লৈ লৈছো তেতিয়া হলে অকল আইপিসি এখন বুকে আমি নপঢ়ো ৰাইট তাত আমি পঢ়ো বেৰেক তাত আমি কমেন্টাৰিজ পঢ়ো তাৰ মানে বুকস কিছুমান পঢ়ো আৰু এজন ৰাইটাৰৰ নহয় দুই তিনিজন ৰাইটাৰক কেতিয়াবা প্ৰিফাৰ কৰো বা আমি ৰেফাৰ কৰি লওঁ আৰু লগতে যেতিয়া আমি এটা টপিক পঢ়ো সেই টপিকটোৰ ওপৰত এটা বাল্ক অফ নলেজ আমি গুটাই লওঁ এটা বহুত ডাঙৰ এটা ভাস্ট এখন পৃথিৱীৰ মাজত আমি সোমাই যাওঁ সেই নলেজটো আমি গুটাই লওঁ তাৰ মানে সেই ম্যাক্সিমাম বস্তুটো মিনিমাম কৰি ৰাখিবলৈ নোটছ দৰকাৰ হয় তাৰ মানে আমি যে পঢ়িলো সেই গোটেই পৃথিৱীখন সেইখিনিৰ ভিতৰত কোনখিনি বস্তু ইম্পৰ্টেন্ট কোনখিনি বস্তু আমি প্ৰিলিমছৰ বাবে চাব লাগিব কোনখিনি বস্তু নাচালেও হৈ যায় বা কোনকেটা কি নোট হয় সেই গোটেইখিনি বস্তু আমি এখন নোটছত লিখি থব লাগে বুলি মই ভাবো আৰু নোটছ বনোৱাৰ ফাইদা সেইটোৱে যে ম্যাক্সিমাম লিমিট অফ স্টাডি আমি মিনিমাম লিমিট অফ স্টাডিলে লৈ আহো আৰু সেই মিনিমাম লিমিট অফ স্টাডি আমি বাৰে প্ৰতি ৰিভাইজ কৰিবলৈ ইজি পাওঁ আমি যদি ৰিভিজনত চাওঁ তাৰ মানে জুডিচিয়াল সাৰ্ভিসৰ যেতিয়া প্ৰিপাৰেচন কৰি থকা যায় তেতিয়া সেই বস্তুখিনি 5 বাৰ 6 বাৰ লৈকে ৰিভাইজ হয় ৰাইট কিন্তু সেই বুকখন ইমান ডাঙৰ বুকখন মেলি বাৰে প্ৰতি চাবলৈ আমাৰ সময় নহয় বা অসুবিধা হয় গতিকে যেতিয়া এটা নোট ৰেডি হৈ যায় সেই নোটটোৰ পৰা আমি যদি চাওঁ তেতিয়াহলে আমাৰ নলেজটো পটাপট গেইন হয় ৰিভাইজ পটাপট হয় আৰু ৰিভিজন কৰিবলৈ সুবিধা হয় লগতে যেটো মেমৰি ৰিটেন হ'ব হেতু আমাৰ ধুনিয়াকৈ ৰখি যায়গে মেমৰি ধুনিয়াকৈ ৰখি যায় সো নোটছ বনোৱাটো ইম্পৰ্টেন্ট বুলি মই হেতু কাৰণে ভাবো এতিয়া নোটছৰ কথা কওঁতে নোটছ যে বহুতে কি কৰে ডিজিটালি নোটছ বনায় ডিজিটালি তেওঁলোকে ল্যাপটপে হওক ট্যাবে হওক বা মোবাইলতে হওক পিডিএফ কৰি নোটছ বনায় ৰাইট কিন্তু মই আপোনালোকক কেতিয়াও ডিজিটাল নোটছৰ বাবে সাজেষ্ট নকৰো বা মই কেতিয়াও নিজেও ৰেফাৰ নকৰো মই প্ৰিফাৰ নকৰো সো যেতিয়া আপোনালোকে নোটছ বনাব বেটাৰ আপোনালোকে পেন আৰু পেন্সিল লৈ লওক আৰু লগতে কপি এখন লৈ লওক আৰু আপোনালোকে ধুনিয়াকৈ নোটছ বনাওক এতিয়া হৈছে যে নোটছ বনোৱাৰ পদ্ধতি কি তাৰ মানে এটা নোটছ বনোৱা বুলি কওঁতেটো মনলৈ আহি থাকে যে সদায় যদি নোটছ বনাই থাকো তেতিয়াহলে পঢ়া কেতিয়া হ'ব নোট বনাওতেটো গোটেই বছৰটো পাৰ হৈ যাব পঢ়া কেতিয়া হ'ব লাষ্টত বুলে একদম ডাঙৰ ভাল নোটছ হৈ গ'ল কিন্তু পঢ়া একোই নহল তেনেকুৱা বহুতৰ হয় ৰাইট সো হেতু বিষয়ত কথা পাতিবলৈ এতিয়া এনেকৈ মই কম যে নোটছ বনোৱাৰ একচুয়ালি এটা ৱে আছে এটা তাৰ এটা সিনাৰিও আছে যেটো সিনাৰিওত আপোনালোকে নোটছখিনি বনাব লাগে নোটছ বনাই যে সময় নষ্ট কৰে সেইটো আপোনালোকে কৰিব নালাগে হেতু কেনেকৈ চাওক হেতুৱে হৈছে যে নোটছ কেনেকৈ বনাই বুলি ক'লে এইটো এক্সামত তিনটা ফেজ আছে সকলোৱে জানে প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ সো এই তিনিটাৰ বাবে আপোনালোকে এক্সট্ৰাকে নোটছ বনাব লাগিব এই ইন্টাৰভিউটো আপোনালোকে বাদ দি দিয়ক কাৰণ প্ৰিলিমছ আৰু মেইনছৰ যিখিনি আপোনালোকে নোট বনাব সেইখিনি আপোনালোকক ইন্টাৰভিউত কামত দিব আৰু এতিয়া মেইনছ আৰু প্ৰিলিমছৰ বাবে একেলগে নোটছ বনাব নে বেলেগ সো বেলেগকে বনাব লাগিব মেইনছৰ বাবে এখন বেলেগ নোট আৰু প্ৰিলিমছৰ বাবে এখন বেলেগ নোট আপোনালোকে ৰেডি কৰিব লাগিব এতিয়া কথাটো হৈছে যে এখন পেপাৰ ললে সাপোজ আপোনালোকে আইপিসি ললে আইপিসি ৰে আপোনালোকে প্ৰিলিমছৰ বাবে এখন বেলেগ বহি আৰু মেইনছৰ বাবে এখন বেলেগ বহি আপোনালোকে ৰেডি কৰিব লাগিব সেই বহি দুখনতে আপোনালোকে প্ৰিলিমছ আৰু মেইনছৰ বাবে নোটছ বনাব লাগিব এতিয়া কথাটো হ'ল যে এখন যেতিয়া আমি বুক সাবজেক্ট লওঁ এখন পেপাৰ যেতিয়া লওঁ তেতিয়ালে সেই পেপাৰখনত সাপোজ আমি যদি আইপিসি খন লৈছো তো আইপিসিৰ আমি কিছুমান বস্তু চাব লাগিব প্ৰথম কথা হৈছে যে নোটত আপোনালোকে কি বস্তু দিব কি দিব লাগিব প্ৰথম হৈছে আপোনালোকে যদি আইপিসি পঢ়িছে তো বেয়াৰ এখন আপোনালোকে ল'ব লাগিব নেক্সট হৈছে যে
আপোনালোকে যিকোনো কমেণ্টৰী ল'ব লাগিব এতিয়া কমেণ্টৰী বুলি ক'লে তাৰমানে থিয়ৰিটিকেল বুকছ ল'ব লাগিব তো থিয়ৰিটিকেল বুকছ বুলি ক'লে যিকোনো ৰাইটাৰ কমন ৰাইটাৰ যেনেকৈ টেডি গড় টাকৱানী আৰু এনে বহুত কমন ৰাইটাৰ্ছ আছে লগতে আপোনালোকে আকৌ কেছ লও চাব লাগিব সো নোটত আপোনালোকে এই বেয়াৰ এক্ট এই কমেণ্টৰী মানে বুক বা কেছ ল এই তিনিটা বস্তু আপোনালোকে এড কৰিব লাগিব এতিয়া কথাটো হৈছে যে যেহেতু বুকত বস্তুখিনি আছে কিতাপত আছে আকৌ সেই একেখিনি বস্তুকে আপোনালোকে নোটত লিখিব নেকি তাৰ মানে নোট মানে এটো নহয় যে বুকত যি আছে তাকে আপোনালোকে পুৰা কপি আৰু পেষ্ট মাৰি পেলাই ৰাখি দিলে সেইটো নোট নুবুজায় সেইটো নোট নকয় সো নোট নো কাক কয় এটা চাওক নোটস বুলি ক'বলৈ হলে ইয়াত একচুয়ালি 3-4টা ভাগ থাকে সেইটো বস্তু কোৱাৰ আগত মই আপোনালোকক আৰু এটা পইণ্ট কওঁ হেতুৱে হৈছে যে যেতিয়া আপোনালোকে নোটস বনাব তেতিয়া অলৱেজ কিপ ইন মাইন্ড দ্যাট আপোনালোকে সেই নোট বস্তুটো ক্ৰিস্প কৰিব লাগিব টু দা পইণ্ট কৰিব লাগিব ক্ৰিস্প কৰিব লাগিব টু দা পইণ্ট কৰিব লাগিব আৰু লগতে মই এনেকুৱা বহুত এক্সপেৰিয়েন্স দেখিছো বা বহুত এনেকুৱা ষ্টুডেন্টস আছে যি ষ্টুডেন্টছে বিভিন্ন কালাৰৰ পেন পেন্সিল দেন হাইলাইটাৰ বহুত ধৰণৰ বস্তু ইউজ কৰে একদম কালাৰফুল বনায় খুব ধুনীয়া নোট কৰে দেখিলেই মানে এনেকুৱা লাগে যে ওয়াও মানে এনেকুৱা লাগে কিন্তু এইটো এটা ৰং ৱে হয় আপোনালোকে কি নোট বিক্ৰী কৰিবলৈ লৈছে নেকি নো আপোনালোকে নোটস কিয় বনাইছে প্ৰথম হেতু বুজিব লাগিব আপোনালোকে নোটস বনাইছে সময় নষ্ট কৰিবলৈ নহয় আপোনালোকে নোটস বনাইছে বিক্ৰী কৰিবলৈ নহয় বা কাৰোবাক দিবলৈ নহয় বা কাৰোবাৰ আগত কম্পিটিশন কৰিবলৈ নহয় যে সবতকে ধুনীয়া নোট মোৰ হয় মই প্ৰাইজটো পাম নহয় আপোনালোকে নোট কিয় বনাইছে নোটস বনাইছে আপোনালোকে নিজৰ বাবে নিজৰ সুবিধাৰ বাবে যাতে আপোনালোকে বাৰে প্ৰতি সেই ডাঙৰ ডাঙৰ কিতাপবিলাক মেলি ল'ব লগা নহয় আৰু এই সৰু আপোনাৰ বহিখনৰ আপোনাৰ নিজৰ হেণ্ডৰাইটিঙৰ পৰাই আপোনাৰ এই ফ্লো চাৰ্টখিনিৰ পৰাই আপুনি যাতে চাই পেলাই যাব পাৰে সুবিধা হয় আপোনাৰ নোটস বনোৱাৰ ৰিজনটো হৈছে সেইটো গতিকে এইবিলাক যে যিটো নোট বনাওঁতে ধৰক 10 মিনিট লাগে সেই নোটটো আধা ঘণ্টা কৰি পেলাই এই হাইলাইট কৰি কালাৰ বিভিন্ন ৰেড ব্লু য়েলো গ্ৰীণ এইবিলাক কৰি একো লাভ নাই একোৱে লাভ নাই বেটাৰ আপোনালোকে দুটাই বস্তু লওক দুটা আপোনালোকে ল'ব পাৰে যে ৰেড পেন এটা ল'ব পাৰে আৰু লগতে ব্লু পেন দি লিখি গ'ল যিটো বস্তু বাৰে প্ৰতি আপোনালোকে চাব লগা হয় সেইটো আপুনি ধৰক সেকশনটোকে ৰেড দি আপোনালোকে এটা আন্ডাৰলাইন কৰিব পাৰে কিন্তু এই পেন চেঞ্জ কৰি যে লিখে খুব যে ধুনীয়া কেপটিভেটিভ নোট বনায় সেইবোৰ কৰি একো লাভ নাই সেইবোৰ নকৰিব কাৰণ সেইবোৰ কৰোঁতে গোটেই বছৰটো এই লিখোতেহে যাব ধুনীয়া কৰোঁতেহে যাব কিন্তু লাষ্টত এক্সামত আপোনালোকৰ একোৱেই নহ'ব না প্ৰিলিমছ ক্লিয়াৰ কৰিব না মেইনছ ক্লিয়াৰ কৰিব সো বেটাৰ আপোনালোকে নোটছ যে বনাইছে কাৰ বাবে বনাইছে কিয় বনাইছে সেইটো জানি লোৱাটো এইটো কাৰণে উচিত নহ'লে আপোনালোকে নোটছ বনাওঁতে গোটেই সময়খিনি নষ্ট কৰি দিবগৈ এতিয়া নোটছ কেনেকৈ বনাই বুলি ক'লে এতিয়া আমি এনেকৈ বুজো যে নোটস থাকে ৰানিং নোটস কোনবিধ নোট হয় যিখিনি নোট মই আপোনালোকক ক্লাছত কৈ যাওঁ টিচাৰে আপোনালোকক ক্লাছত কৈ যায় প্ৰফেসৰে আপোনালোকক ক্লাছত কৈ যায় বা কোচিং চেণ্টাৰত আপোনালোকক ক্লাছত কৈ যায় সেইখিনি হৈছে ৰানিং নোট নেক্সট হৈছে শৰ্ট নোট কি বস্তু শৰ্ট নোট হৈছে যিখিনি নোট আপোনালোকে প্ৰিলিমছৰ বাবে তৈয়াৰ কৰিব তাৰমানে প্ৰিলিমছৰ বাবে আপোনালোকে ৰেডি কৰিব লাগিব নেক্সট হৈছে মেইন নোট বাল্ক নোট সেইটো নোট এটো নোট হয় যিটো নোট আপোনালোকে মেইনছৰ বাবে ৰেডি কৰিব লাগিব এতিয়া এই গোটেইখিনি বস্তুৰ উপৰিও আৰু এটা নোট থাকে সেইটো হৈছে মেমৰি ৰিটেনশন তাৰ মানে যেতিয়া আপোনালোকে নোটস বনোৱাৰ সময়খিন আপোনালোকে মেমৰিটো কিছুমান বস্তু ৰাখি ল'ব লাগিব যেতিয়া পঢ়ি যায় মেমৰিত অলৰেডি হি থাকে বাট নোট বনোৱাৰ সময়ত আমাৰ কি হয় নোটস বনালে যেতিয়া নিজৰ হেণ্ডৰাইটিং আমি নোটস বনাও নিজে লিখো তেতিয়া হেতু আৰু বেছি আমাৰ মনত থাকি যায় সাইকোলজিক্যালি ফ্যাক্ট এটো প্ৰুভেনো হয় যে লিখিলে বস্তু মনত থাকে যেতিয়া আপোনালোকে এটা বস্তু লিখি দিয়ে এখন চাৰ্ট বনায় বিভিন্ন প্ৰকাৰ নোট আপোনালোকে ৰেডি কৰিব পাৰে যেনে আইপিসিৰ ধৰক আপোনাক এখন চাৰ্ট বনাই লৈছে এগিটা এইখিনি সেকশন হয় এগিটা এনেকুৱা সেকশন হয় এগিটা কগনিজেবল হয় এগিটা ধৰক বেলেবল হয় তো এই যেখিনি চাৰ্ট থাকে এই চাৰ্টৰ থ্ৰুদি আমাৰ কি হয় মনত বেছিকৈ থাকে গতিকে ফ্লো চাৰ্ট হওক ডায়াগ্ৰাম হওক প্ৰপাৰ নোটস হওক মেইন নোট শৰ্ট নোট ৰানিং নোট এই গোটেইখিনি বস্তুৰে চাব এটা মেমৰি ৰিটেন ধুনীয়াকৈ হৈ যায় লগতে মই আৰু এটা কথা কওঁ যেতিয়া টিচাৰে যেতিয়া পঢ়ায় যেতিয়া মই আপোনালোকক ক্লাছ দিওঁ ইয়াৰ মাজতে ভিডিঅ'টোৰ মাজতে মই আৰু এটা কথা কৈ লওঁ যে এতিয়াৰ পৰা ডেইলি ক্লাছেছ থাকিব দুটাকৈ এটা আহিব ভিডিঅ' ৰাতিপুৱা 10টা বজাত হেতু থাকিব আইপিসিৰ ওপৰত বা টটছৰ ওপৰত মই এতিয়ালৈকে শিডিউল কৰা নাই আৰু এটা থাকিব গধূলি 6টা বজাত হেতু থাকিব বা আইপিসি বা টটছৰ ভিতৰত সো মই আইপিসি আৰু টটৰে ষ্টাৰ্ট কৰিম এটা ভিডিঅ' থাকিব ৰাতিপুৱা 10টা বজাত এটা ভিডিঅ' থাকিব গধূলি 6টা বজাত এতিয়া আকৌ বেক টু দা নোট সো কি হয় যেতিয়া আমি এটা বস্তু ডায়াগ্ৰাম কৰো বা টিচাৰে যেতিয়া কৈ যায় তেতিয়া সেই বস্তুটো চাবচোন বেছিকৈ মনত থাকে নহয় জানো যেতিয়া মই আপোনাক এটা এক্সাম্পল দিওঁ আজি যে মই আপোনাক নোটৰ ওপৰত কৈ আছো চাবচোন যেতিয়া আপোনাকে নোটস বনাব আপোনালোকৰ মোৰ এই কথাখিনি মনত থাকিব আৰু এই কথাখিনি আই হোপ সো আপোনালোকক হেল্পও কৰিব এতিয়া আহো ৰানিং নোট সো ৰানিং নোট যেতিয়া হয় ৰানিং নোট মানে কি হয় যেতিয়া আপোনালোকক ক্লাছত টিচাৰে কিবা এটা কৈ গৈ আছে কিবা এটা ইম্পৰ্টেন্ট ধৰক পইণ্ট কৈছে কিবা এটা
সাব পইণ্ট কৈছে সেই বস্তুখিনি আপোনালোকে এখন কপিত মানে ক্লাছ কপিত লগালগ কি হয় নোট কৰা যায় ৰাইট সো নোট কৰাৰ পিছত আপোনালোকে কি কৰে সেইখিনি তেনেকৈ থৈ দিলে সেইটো নকৰিব যিখন আপোনালোকে মেইন নোট বনাইছে প্ৰিলিমছ আৰু মেইনছৰ বাবে মই যে কৈছিলোঁ ঘৰতে থাকি সেই বস্তুখিনিত আপোনালোকে এইটো পইণ্ট ইউজ কৰি দিব বা তাতে এটা সৰুকৈ আপোনালোকে লিখি থ'ব যাতে এক্সামৰ সময়ত আপোনালোকে সেই বস্তুটো আনসাৰত লিখিব পাৰে নেক্সট হৈছে যে শৰ্ট নোটছ কেনেকৈ বনায় তাৰমানে প্ৰিলিমছৰ বাবে নোটছ কেনেকৈ বনায় এতিয়া এইটো কথা কোৱাৰ আগত মই আপোনালোকক এইটো ইনফৰমেশ্যন দি লওঁ যে ইয়াৰ আগতে মই আৰু এটা ভিডিঅ' দিছিলোঁ ৰাইটলি এইটো হয় ভিডিঅ'টো আৰু এই ভিডিঅ'টোত আপোনালোকে চাব যে কেনেকৈ ইয়াতে প্ৰিপেৰেশ্যন কৰে কেনেকৈ পাষ্ট ইয়াৰ পেপাৰ্ছৰ পৰা গম পায় যে কি টপিক কি এৰিয়াছ ইম্পৰ্টেণ্ট হয় চ' এই ভিডিঅ'টো আপোনালোকে চাই ল'ব আৰু এই ভিডিঅ'টোৰ বেচিছতে আপোনালোকে প্ৰিলিমছ আৰু মেইনছৰ নোটছ বনাব পাৰিব এতিয়া প্ৰিলিমছৰ নোটছ বনাওঁতে মই ক'লোঁ যে PYPত আপোনালোকে গম পালে ৰাইট সেই ভিডিঅ'টো থৈ দি গম পালে যে এইখিনি টপিক ইম্পৰ্টেণ্ট এইখিনি বস্তুত ইম্পৰ্টেণ্ট চ' যেতিয়া প্ৰিলিমছৰ নোট বনাব তাত আপোনালোকে কিৱৰ্ডছখিনি জইন কৰিব লাগিব প্ৰিলিমছৰ নোট বনাওঁতে সেই শ্বৰ্ট নোটছখিনি বনাওঁতে আপোনালোকে মনত ৰাখিব যে ইয়াৰ বেচিছত আপোনালোকে আনচাৰ ৰাইটিং কৰিব নাযায় আৰু ইয়াৰ বেচিছতে আপোনালোকে একদম মানে ডেফটত যাব নালাগে এইটো বস্তুত আপোনালোকে ডেফট যাব নালাগে এইটো বস্তু আপোনালোকে ইয়াৰ বেচিছত আনচাৰ ৰাইটিং কৰিব নালাগে চ' নোটছখিনি তেনেকৈ বনাব যে বস্তুটো কিৱৰ্ডছ হয় এজ ফৰ এক্সাম্পল আমি যদি ধৰক IPC লৈ ল'লোঁ আমি IPCৰ ছেকশ্যন 378 লৈ লৈছোঁ অ'কে থেফ্ট এতিয়া থেফ্টৰ আমি জানো যে তাতে ছেকশ্যন সুধিব পাৰে এছেঞ্চিয়েল ইনগ্ৰিডিয়েণ্টছখিনি সুধিব পাৰে চ' এই যিখিনি পইণ্টাৰ্ছ হয় এছেঞ্চিয়েল ইনগ্ৰিডিয়েণ্টছখিনি ধৰক ছেকশ্যনটো এই পইণ্টাৰ্ছখিনি এই কিৱৰ্ডছখিনি আপোনালোকে সেই প্ৰিলিমছৰ বহীখনত আপোনালোকে এটা শব্দত বা এটা চেণ্টেন্সত আপোনালোকে লিখি ৰাখিব লাগে জাষ্ট আপোনালোকে ৰিমাইণ্ড কৰিবৰ কাৰণে ৰিভাইজ কৰিবৰ কাৰণে অলৱেজ ৰিমেম্বাৰ নোটছ বনাইছে অকল ৰিভাইজ কৰিবৰ কাৰণে ৰিভাইজত সুবিধা হ'বৰ কাৰণে চ' সেই বস্তুখিনি সৰু পইণ্টখিনি আপোনালোকে পইণ্টাৰ্ছ হিচাপে তাত ইনক্লুড কৰিব নেক্সট আহি গ'ল প্ৰপাৰ নোটছ মানে মেইনছৰ নোটছ চ' আগৰ ভিডিঅ'টোত যিসকলে চাইছে গম পাইছে PYPৰ পৰা গম পালোঁ কি এৰিয়াৰ পৰা কি টপিকৰ পৰা আমাৰ কুৱেশ্যনছ আহে কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহে ৰাইট চ' যেতিয়া আপোনালোকে প্ৰপাৰ নোটছ বনাব তাৰমানে মেইনছৰ নোটছখিনি বনাব সেই মেইনছৰ নোটছৰ বাবে আপোনালোকে প্ৰথম কথা মনত ৰাখিব ইউ ডোণ্ট হেভ টু ৰাইট এনি পেৰেগ্ৰাফ লিখি এসোপা পেৰেগ্ৰাফ বহলাই কিতাপ নিলিখিব নোটছ বনাওক নট বুক অ'কে চ' আপোনালোকে পেৰেগ্ৰাফ নকৰিব ছেকেণ্ড কথাটো হৈছে যে সেই নোটছখিনিত আপোনালোকে কিছুমান বস্তু ইনক্লুড কৰিব লাগিব যেনে ফ্ল' চাৰ্ট দেন ডায়েগ্ৰাম দেন আহি গ'ল ইম্পৰ্টেণ্ট টপিকছ ইম্পৰ্টেণ্ট পইণ্টছ ইম্পৰ্টেণ্ট এৰিয়াছ কুৱেশ্যনছ ডিছকাশ্যনছ আৰু বস্তুখিনি যিখিনি বস্তু আপোনালোকক লাগে এজ এ ইনগ্ৰিডিয়েণ্টছ ফৰ মেইন নোট অ'কে আৰু সেইখিনিত আপোনালোকে মনত ৰাখিব ইয়াত আপোনালোকে ৰাম কথা লিখিব নালাগে ডোণ্ট ৰাইট এনি কাইণ্ড অফ পেৰেগ্ৰাফ বাই পেৰেগ্ৰাফ নোট বনাব তেনেকৈ যে আপোনালোকে 2-3 বাৰ ৰিভাইজ কৰিবলৈ আপোনালোকৰ আমনি নালাগে যেতিয়া পেৰেগ্ৰাফ বাই পেৰেগ্ৰাফ নোটছ বনায় তেতিয়া আপোনালোকে নেক্সট টাইম ৰিভাইজ কৰোঁতে আপোনালোকৰ খং উঠি যাব এইবোৰ দেখিয়ে খং উঠিব ৰাইট কুৱেশ্যন আনচাৰবিলাক দেখি খং উঠিব চ' বেটাৰ আপোনালোকে এনেকৈ নোটছ বনাব যে সেইখিনি বস্তু চাই পেলাই এটা আনচাৰ আপোনালোকে লিখিব পাৰে আই হোপ আপোনালোকে বুজি পাইছে যে মই কেনেকুৱা ধৰণে আপোনালোকক নোটছটো বনাবলৈ কৈছোঁ যে সেইখিনি বস্তু চাই আপোনালোকে এটা আনচাৰ নিজেই ফ্ৰেম কৰিব পাৰে নিজেই লিখিব পাৰে এতিয়া নেক্সট কথাটো হৈছে আমি এটা এক্সাম্পল লৈ লওঁ এক্সাম্পল হিচাপে ছাপোজ আমি IPC পঢ়ি আছোঁ ছেকশ্যন 34 আমি লৈ ল'লোঁ অ'কে চ' 34 ছেকশ্যনৰ প্ৰথম আমি কি কৰিব লাগিব কেনেকৈ আমি মেইনছৰ নোট বনাম প্ৰথম কি কৰিব লাগিব বেয়াৰ এখন পঢ়ি ল'লোঁ বেয়াৰ পঢ়ি আমি ছেকশ্যনটো ভালকৈ বুজি ল'লোঁ যে ইয়াত কি কৈছে দেন আমি চাই ল'লোঁ কমেণ্ট্ৰি মানে থিয়ৰিটিকেল বুকছ চ' যিকোনো ৰাইটাৰৰ যিকোনো বুক আপুনি উঠালে সেইখন আপুনি ভালকৈ পঢ়িলে আৰু তাত কি আছে তাত কি পইণ্ট আছে ধৰক সেই 34ৰ ইনগ্ৰিডিয়েণ্টছ আছে নে এছেঞ্চিয়েল ধৰক ইনগ্ৰিডিয়েণ্টছ আছে নে কিবা বেলেগ পইণ্ট আছে ধৰক প্ৰ'জ কনছ কি আছে বস্তুটোত সেই গোটেইখিনি বস্তু আমি লৈ পেলাই নেক্সট আমি পঢ়ি ল'ম কেছ ল সেই কেছ লটো চাই পেলাই আমি তাৰপিছতে মেইনছৰ যিখন নোটছ বনাম তাতো আমি সেই পইণ্টাৰ হিচাপে বস্তুখিনি ইনক্লুড কৰিম ধৰক যদি আপোনাক সুধিছে যে ইয়াৰ এছেঞ্চিয়েল ইনগ্ৰিডিয়েণ্টছ কি আপুনি 2-3টা শব্দত আপুনি লিখি যাওক সেই বস্তুখিনিকে আপোনালোকে পৰীক্ষাত বহলাই লিখক এই যে বহলাই লিখিব সেইখিনি ভিতৰতনো কি সোমাব সেই বস্তুটো আপুনি এই নোটতে লিখি থওক এই নোটতে সেই পইণ্টটোৰ ভিতৰতে কি পইণ্ট আপুনি ইনক্লুড কৰিব লাগিব সেইকেইটা বস্তু আপুনি এটা সৰু পইণ্টছত লিখি থওক এটা বহল পেৰাগ্ৰাফ নকৰিব চ' তেনেকৈ যদি লিখি থয় তেতিয়াহ'লে পৰীক্ষাৰ সময় কি হয় যিকোনো কুৱেশ্যনৰ আনচাৰ আমি কৰিবলৈ আমাৰ সুবিধা হয় এতিয়া নেক্সট কথাটো হৈছে যে সদায় মনত ৰাখিব আমাৰ মাইণ্ডে কেপটিভেট কৰে ভিজুৱেলাইজেশ্যন আৱাৰ মাইণ্ড কেপটিভেটছ ভিজুৱেলাইজেশ্যন চ' যেতিয়া আমি বস্তু এটা দেখোঁ বা যেতিয়া আমি বস্তু এটা ধৰক চাৰ্ট হিচাপে চাইছোঁ বা কিবা এটা চিনেমা হিচাপে চাইছোঁ চাবচোন বস্তুটো মনত থাকে বেছিকৈ পঢ়াতকৈ গতিকে বেটাৰ আপোনালোকে ধুনীয়াকৈ নোটছ বনাওক নোটছ বনাই আপোনালোকে ৰেডি কৰক এতিয়া মেইন কথাটো হৈছে যে নোটছ যদি বনাই থাকোঁ পঢ়িম কেতিয়া চ' সেইটো বস্তুৰ মই আপোনালোকক কৈ দিওঁ চাওক এইটো নহয়
যে মই এই 6 মাহমান নোট বনাও তাৰপিছতে মই আৰু পঢ়িম আৰু সেইটো নহয় আপোনালোকে সমসাময়িককে নোটছও বনাই যাওক পঢ়িও যাওক তাৰমানে এতিয়া সাপোজ মই মোৰ ক্লাছৰ থ্ৰু দি আপোনালোকক কৈ আছো ওকে মই কাইলৈৰ পৰা সদায় ক্লাছ দিম এতিয়া মই ষ্টাৰ্ট কৰিম আইপিসি আৰু টৰ্চে আপোনালোকে জানে এবেলা আইপিসি থাকিব ক্লাছ এবেলা টৰ্চ থাকিব ফ্ৰী অফ কষ্ট ইউটিউবত ক্লাছ থাকিব এতিয়া কথাটো হ'ল যেতিয়া আপোনালোকে মোৰ ক্লাছটো চালে সাপোজ মই আইপিসিৰ চেপ্টাৰ নম্বৰ 1 ললো সেকশন 1 to 5 ললো সো সেই চেপ্টাৰখিনি যেতিয়া মই আপোনালোকক বুজাই গলো আপোনালোকে সেই বস্তুটোৰ ওপৰত আজি মই বুজাইছো ন ৰাতিপুৱা গতিকে গোটেই দিনটো আপোনালোকে পাই গৈছে সো আপোনালোকে কি কৰিব সেই বস্তুটোৰ ওপৰত আপোনালোকে দুখন কপি লওক দুখন বহি কিনি আনি এখন প্ৰিলিমছৰ বাবে এখন মেইনছৰ বাবে আপোনালোকে নোটটো ৰেডি কৰক ৰেডি কৰি আপোনালোকে সেই নেক্সট ডে সেইখিনি বস্তু আকৌ পঢ়ক সো আপোনালোকৰ পঢ়াও হ'ল নোটছো বনোৱা হ'ল ৰাইট ঠিক তেনেকৈ মই টৰ্চ পঢ়াম আকৌ টৰ্চো যদি মই চেপ্টাৰ 1 টো লওঁ তো চেপ্টাৰ 1 টোৰ বিষয়ে আপোনালোকে ভালকৈ পঢ়ি প্ৰিলিমছ পইণ্ট অফ ভিউৰ আপোনালোকে যি লিখিব লাগে নোট কপিত লিখিলে আৰু যিখন মেইনছ পইণ্ট অফ ভিউত আপোনালোকে যি লিখিব লাগে সেইটো কপিত আপোনালোকে লিখিলে এনেকৈ বনাব নোটছ এতিয়া নেক্সট কথাটো হৈছে যে মই যে আপোনালোকক সদায় ক্লাছ দি যাম সেই ক্লাছৰ বেচিছত আপোনালোকৰ লাভ কি জানে আপোনালোকৰ সেই ক্লাছৰ বেচিছত আপোনালোকে বাউণ্ড হৈ যাব পঢ়িবলৈ যে মেমে আজি এইটো ক্লাছ কৰিলে গতিকে এইটো মই ৰেডি কৰিব লাগিব পিছত থাকি যায় ৰাইট আৰু সেকেন্ডটো হৈছে কেতিয়াও আপোনালোকে স্কিপ নকৰিব ভিডিঅ'ছ চাই যাব কাৰণ যেতিয়া আপোনালোকে স্কিপ কৰিব আপোনালোকৰ নিজৰ নোটছে স্কিপ হৈ যাব গতিকে আপোনালোকে বাউণ্ড হৈ গ'ল চাবলৈ আৰু যিসকলে কোচিং ল'ব পৰা নাই সেইসকলৰ বাবে স্পেচিয়েলি মই ভিডিঅ'ছ বনাওঁ গতিকে সেইসকলে বিশেষকৈ ভিডিঅ'ছ একদম স্কিপ নকৰিব আপোনালোকে চাই যাব চাই পেলাই আপোনালোকে নোটছ বনাওক নোটছ বনাই ৰেডি কৰক আৰু যেতিয়াই আপোনালোকৰ মন যায় সপ্তাহতে হওক মাহেকতে হওক ডেট আই এম ৰেডি ফৰ আ টেষ্ট দেন আপোনালোকে মোক ক'ব মই আপোনালোকক পাৰ্সোনালি টেষ্ট লৈ দিম হেতু ফ্ৰী অফ কষ্ট থাকিব হেতু কাৰণে কোনো চাৰ্জেছ নাথাকে গতিকে আৰু প্লাস চেকিংটো আপোনালোকৰ ফ্ৰী অফ কষ্ট থাকিব কোনো চাৰ্জেছ নাথাকে গতিকে আপোনালোকে ক'ব যে মেম আজি মই এটো বস্তু পুৰা ৰেডি কৰিলো আপুনি মোক টেষ্ট লওক কিন্তু যেতিয়া তেতিয়া হেবুলি নকব আইপিসি আৰু টৰ্চ মই পঢ়োৱাৰ পিছত মই আপোনালোকক এটা এনাউন্সমেন্টটো দিম যে টেষ্ট এটা মই পাতিম বুলি আপোনালোকে সেই টেষ্টটো দিব পাৰে নো চিটিং কিন্তু দেই আৰু তেনেকুৱা ধৰণৰ টেষ্ট কৰিলে আপোনালোকে মোক পিডিএফ হিচাপে দিব মই চেক কৰি দিম হেখিনি বস্তু সো আপোনালোকৰ এই বস্তুখিনি এই প্ৰিপাৰেচন এই জাৰ্নিটো মই এক বছৰ কন্টিনিউ কৰিম সো এই এক বছৰত আপোনালোকে কোট আছিলে আৰু কোট আহি যাব হেতু আপোনালোকে নিজে গম পাব গতিকে ভিডিঅ স্কিপ নকৰিব আৰু লগতে মই যেনেকৈ পঢ়াই যাম তেনেকৈ আপোনালোকে নোটছ বনাই ৰেডি কৰি যাওক সাবচোন এইখিনি ভিডিঅ'ছৰ পৰা যদি আপোনালোকৰ অকনমান হেল্প হয় তেতিয়াহলে আপোনালোকে মোক হেতু কথাও জনাব আৰু লগতে মোৰ ভিডিঅ'টো আপোনালোকৰ নিজৰ ফ্ৰেণ্ডছ আৰু কলিগছৰ লগত শেয়াৰ কৰিব যাতে তেওঁলোকেও নোটছ বনাব পাৰে মোৰ ভিডিঅ'জৰ থ্ৰু দি আৰু আজিৰ পৰা কন্টিনিউ ভিডিঅ' থাকিব সদায় বস্তুখিনি মই দি দিম আৰু নোটছৰ এই ভিডিঅ'টো মই এটো কাৰণে দিছো কাৰণ কাইলৈ পৰা মই ডাইৰেক্টলি ক্লাছ কৰিম ক্লাছ কৰি গৈ থাকিলে মইতো ক্লাছ কৰি থাকিম কিন্তু আপোনালোকে যে নোট নবনাব আপোনালোকে যে ভিডিঅ'ছখিনি চাই থব তাৰ পিছত আপোনালোকৰটো কোনো লাভ নহব আৰু পিছত যেতিয়া আপোনালোকে এই ভিডিঅ'টো খুচৰি চাব লগা হ'ব তেতিয়া আপোনালোকে বহুত দিগদাৰ পাব কাৰণ এটা বছৰৰ ভিডিঅ' আপোনালোকে বেক কৰি চাব লাগিব গতিকে বেটাৰ হৈছে যে এই ভিডিঅ'টো আপোনালোকে গম পালে কেনেকৈ নোট বনাই আৰু এতিয়াৰ পৰা আপোনালোকে ধুনীয়াকৈ নোটছ বনাই পেলাই নিজৰ পঢ়া ষ্টাৰ্ট কৰক ৰিভাইজ কৰক লগতে যেতিয়াই এখন পেপাৰ শেষ হয় তেতিয়াই মই আপোনালোকক টেষ্টটো ল'ম হেয়া টেষ্ট দিলে আপোনালোকে নিজেও গম পাব যে আপোনালোকে কিমান আগবাঢ়িছে আজিৰ ভিডিঅ'টো ইমানেই বেছি দীঘল নকৰো আৰু কাইলৈ আকৌ ক্লাছেছ ষ্টাৰ্ট কৰিম সো ক্লাছেছখিনি কন্টিনিউ থাকিব আপোনালোকেও কন্টিনিউ কৰিব লগতে যিসকলে মোক ইমান দিনে মৰম দি আহিছে আৰু মোৰ চেনেলটোক সাবস্ক্ৰাইব কৰি পেলাই আপোনালোকে ভিডিঅ'ছখিনি চাইছে যদি লাভ হৈছে তেতিয়াহলে প্লিজ নিজৰ ফ্ৰেণ্ডছ আৰু কলিগছৰ মাজত শ্বেয়াৰ কৰিবলৈ একদম নাপাহৰিব আজিলৈ আহো কাইলৈ আকৌ লগ পাম নমস্কাৰ